নমস্কাৰ, মই আন্তঃৰাষ্ট্ৰীয় ফুটবলাৰ শ্ৰী গিলবাৰ্টন চাংমা আজি পুনৰ তোমালোকৰ তালৈ আহিছোঁ। আশা কৰোঁ তোমালোকে ঠিকমতে প্ৰেক্টিছ কৰি আছা। আৰু বিশেষকৈ মই দুটামান কথাই ক'ম। কথাটো হ'ল এনেকুৱা হ'ল যে বৰ্তমান মই যিটো প্ৰেক্টিছ আছিলে সেই প্ৰেক্টিছত খালি মই বৰ্তমান যেনেকৈ আমি প্ৰথমে খেলি যিটো প্ৰেক্টিছ কৰি আছোঁ সেয়া হ'ল ষ্ট্ৰেংথ, ষ্টেমিনাৰ, স্পীড উইথ বল এণ্ড স্কিল। এইকেইটা বস্তু এতিয়া তোমালোকে যেতিয়া কৰি আছা সেইটো এতিয়া কণ্টিনিউ কৰি থকা। তাৰ লগত আৰু এটা বস্তু আছে, তেওঁলোকে কম্বাইনেশ্যন আছে, তাত আছে ফৰ্মেশ্যন লৈ কিনে যেনেকৈ ডিফেন্সিভ জ'ন, মিডল জ'ন এণ্ড এটেকিং জ'ন, এইকেইটাক লৈহে মই এতিয়া বেছি জোৰ দি আছোঁ। গতিকে মই এইখিনিয়ে ক'লোঁ, তাতে তোমালোকে এইবোৰ প্ৰেক্টিছটো কেতিয়াও নেৰিবা। ধন্যবাদ।